Dear friends and the TET examiners, welcome to Respect Sir YouTube channel. আজি মই আপোনালোকৰ সন্মুখত লৈ আহিছো ভয়েস সেন্স। অষ্টম মানৰ পৰা বিএ লৈকে আপোনাৰ ভয়েস সেন্স পঢ়ি আছে। ভয়েস সেন্সৰ কাৰণে আপোনাৰ প্ৰাইভেট টিউচন কৰি আছে। তথাপিও এতিয়ালৈকে ভয়েস সেন্সৰ কনসেপ্ট ক্লিয়াৰ হোৱা নাই। আপোনালোকক মই আজি আহিছো 5 মিনিটৰ ভিতৰত ভয়েস সেন্স কনসেপ্ট দিয়াৰ কাৰণে। আপোনালোকে আজি মোৰ ভয়েস সেন্স মোৰ ভিডিও দেখি পেলাই আপোনালোকে 100% গ্যাৰান্টি টেট এক্সামত ভয়েস সেন্সৰ ফুল মাৰ্ক পাবই। ব্লক আমাৰ ক্লাস আৰম্ভ হ'ব। 1 মাৰ্কৰ কাৰণে ৰখি যাব লগা হয়। মোৰ এজন ছাত্ৰ 1 মাৰ্কৰ কাৰণে যোৱা বছৰ টেট পোৱা নাছিল, এই বছৰ প্ৰিপেয়াৰ কৰি আছে আৰু আফসোস কৰি আছে। যদি মই ৰেসপেক্টেড ছাৰ চালো হেতে, ছাৰক যদি মই ফলো কৰিলো হেতে, নিশ্চয় মই 1-2 মাৰ্ক পালো হেতে। এই বছৰ চিন্তা নাই, মই আছো, আপোনাৰ টেনচন হ'ব নালাগে। ইংলিশ গ্ৰামাৰৰ ভিতৰত 30 মাৰ্কস থাকে। আপোনালোকে আমাৰ ৰেসপেক্টেড ছাৰ চাই থাকক, 30 মাৰ্ক পাবই। আজি আপোনালোকে নিশ্চয় বেলেগ এক্সামৰ তুলনাত টেট এক্সাম বেলেগ, ইয়াতে কোশ্চেনো থাকে, এনসারও থাকে। খালি আপোনাৰ ব্ৰেইন ইউজ কৰিব লাগে, আপোনাৰ ইন্টেলিজেন্ট ইয়াতে দেখাব লাগে। ইয়াতে শৰীৰৰ শক্তিৰ কাম নাই, আপোনাৰ বডিৰ কাম নাই, সৌন্দৰ্যৰ কাম নাই, আপোনাৰ খালি ব্ৰেইনৰ কাম, টেকনিক ইউজ কৰিব লাগে। সেই ভয়েস সেন্সৰ এনসার ভয়েসে কোশ্চেন থাকিব, এনসার থাকিব, আপুনি খালি টিক দিব লাগে। মই দুটামান এক্সাম্পল দি আপোনাক বুজাই দিম ভয়েস সেন্স কি আৰু কেনেকৈ কৰিব লাগে। চাওক, আমাৰ ব্ল্যাকবোৰ্ডত চাওক, which of the following sentence is not a passive voice? তলত চাৰিটা সেন্টেন্স দিয়া আছে, কোনটো পেসিভ ভয়েস নহয়, আপুনি টিক দিব লাগে। আপোনাৰ কলমৰ মাথাত 1 পয়সা খৰচ কৰাকৈ আপোনাৰ এনসার কাৰেক্ট হ'ব পাৰে, কিন্তু 100 টাকা খৰচ কৰিলেও কাৰেক্ট নহ'ব পাৰে, নহয় জানো? চাওক, সেন্টেন্সটো ভালকৈ চাই ল'ব, এক্টিভ হয় না পেসিভ হয়। আপোনাক কৈছে কোনটো পেসিভ ভয়েস নহয়, মানে কোনটো এক্টিভ ভয়েসৰ বাক্য। আপোনালোকে নিশ্চয় মনত স্থিৰ কৰি ৰাখিছে যে বাক্যত যদি বাই থাকে, আমাৰ নিয়ম শিকাইছে নহয়, আমাৰ এই 5 প্ৰশ্ন নম্বৰৰ সাৰি শিকাইছিল যে এক্টিভ ভয়েসৰ সাবজেক্টটো পেসিভ ভয়েসত অবজেক্ট হয়, তাৰ আগত সাধাৰণতে বাই বহে। সেইটো আমি দিমাগত সোমাই লৈছো, কিন্তু আপোনাৰ টেট দিব আহিছে, আপোনালোকে 5 বা 6 পঢ়া নাই, তেন্তে ইমান হট সেন্টেন্স নিদিব, অলপ ক্রিটিক্যাল সেন্টেন্স দিবই। আপুনি সাব সেন্টেন্স, the bridge was repaired in a recorded time. My uncle will reach home by 5 a.m. The answer must be written in ink. Bihu is celebrated in Assam. এতিয়া এটা সেন্টেন্স এক্টিভ আছে না পেসিভ আছে, মই আপোনালোকক সৰু সৰু দুটা টিপস দিম। এই টিপস দুটা যদি আপুনি মনত ৰাখিব পাৰে, 100% গ্যাৰান্টি আপুনি কবই পাৰিব এক্টিভ ভয়েস না পেসিভ ভয়েস। নাম্বার 1 টিপস মনত ৰাখিব, আপুনি দৰকাৰ হয় লিখি ল'ব, আৰু এই টিপস কোনো গ্ৰামাৰতে নাপাব, গ্যাৰান্টি। যিমান ৰাইটাৰ আছে, যদি এই টিপস কোনো গ্ৰামাৰত পায়, মই আজিৰ পৰা ৰেসপেক্টেড ছাৰ এৰি দিম। আপোনালোকে দুটা টিপস দিম ভয়েস সেন্স চিনাৰ কাৰণে। আপুনি চিনিব লাগিব, আপোনাৰ ভয়েস সেন্স কৰিব নালাগে, এক্টিভৰ পৰা পেসিভ কৰিব নালাগে, পেসিভৰ পৰা এক্টিভ কৰিব নালাগে। তে দুটা টিপস দিম, যোনটো টিপস আপোনাৰ কি কয় ফোনৰ ওপৰত সোহাগা, লাইভত নোপোৱা আপোনাৰ টিপস। নাম্বার 1 টিপস, এটা বাক্য পেসিভ হবলৈ হলে দুটা কন্ডিশন ফুলফিল হবই লাগিব। কেইটা কন্ডিশন? দুটা। মই ইতিমধ্যে দুটা টিপসৰ কথা কৈছো, সেই দুটা টিপসে মই কন্ডিশন শব্দ ইউজ কৰিছো। নাম্বার 1, পেসিভ ভয়েস হবলৈ হলে দুটা কন্ডিশন থাকিবই লাগিব। নাম্বার 1, পেসিভ ভয়েসৰ সাবজেক্টৰ পিছত পেসিভ ভয়েসৰ যোনটো সাবজেক্ট হিচাপে থাকে, যোনটা বাক্যৰ প্ৰথমে থাকে, প্ৰথম নাউন থাকে, প্ৰথম অৰ্থ থাকে, সেইটো কৈছো পেসিভ ভয়েসৰ সাবজেক্টৰ পিছত বি ভার্ব। বি ভার্ব নিশ্চয় জানে, বি ভার্ব 5টা, নহয় জানো? ইজ, এম, আর, ওয়াজ, বি ভার্ব 5টা। মই অক্সিলারি ভার্ব শিকাওতে আপোনাৰ বি ভার্ব শিকাই দিছো, কৈ দিছো। কোনোবাই যদি অক্সিলারি ভার্বৰ ভিডিও দেখা নাই, নিশ্চয় চাই ল'ব, তাতে অক্সিলারি ভার্ব কেইটা কি, বি ভার্ব কি, মই বিতংভাৱে আলোচনা কৰিছো। বি ভার্ব কি আছে তথাপি মই লিখি দিছো, ইজ, এম, are, was, were. নাইবা shall be, will be, can be, may be, must be, মানে অক্সিলারি ভার্বৰ লগত be বুলি ভাবি লব।
মই 24 টো লিখিব নোৱাৰিম কাৰণ সময় শৰ্ট আপোনালোকৰ ধৈৰ্য কম আপোনালোকৰ মোৰ এদিন এজন ছাত্ৰকে স্যাৰ আপোনাৰ ভিডিও বহুত লম্বা হয় মই স্যাৰে বাবা ভিডিও লম্বা নহব 1 ঘন্টাৰ কাম আমি 10 মিনিট কৰিব লগা হৈছে এই ভয়েস সেন্সৰ যেন টিপস দিব দি আছো মই 18 বছৰ ধৰি সাবজেক্ট হিচাপে কাম কৰি আছো যি টিপস আমি 1 ঘন্টা 1.5 ঘন্টা দিব লাগে হেতু মই 15 মিনিট দিব লাগে তেন্তে আমাৰ স্পিড নহব কিয় আমি শর্টকাট নকৰিম কিয় নহয় জানো সো এতিয়া মাস্ট বি এনেকুৱা যিকোনো অবজেক্ট ভাৰ্বত বি থাকে নাইবা have been has been had been নাইবা by whom এটা বাক্যত যদি এই কেটা শব্দৰ ভিতৰত যিকোনো এটা থাকে তেন্তে পেসিভ ভয়েসৰ ফালে গতি কৰিছে সেই ৰাস্তা ধৰিছে কিন্তু গন্তব্য স্থান যাই পোৱা নাই কিন্তু আৰু এটা কন্ডিশন আছে এটা নাম্বার 1 কন্ডিশন বাক্যত এই কেটা শব্দ থাকিব লাগিব আমি প্ৰথমে চেক কৰি লও এই বাক্যত এই কেটা শব্দ আছে নেকি প্ৰথম বাক্যত নিশ্চয় আছে পিছৰ ফালে গতি কৰিছে সেকেন্ড বাক্যত নাই থার্ড বাক্যত মাস্ট বি আছে পেসিভৰ ফালে গতি কৰিছে ফোর্থ বাক্যত ইজ আছে পেসিভৰ ফালে গতি কৰিছে ওকে নাম্বার 2 রুল main verb to past participle মানে verb 3 past participle থাকিব লাগে এই দুটা কন্ডিশন যদি ফুলফিল হৈছে বাক্য এটা তেন্তে বাক্যটো 100% গ্যারান্টি পেসিভ আৰু যদি দুটাৰ এটা ফুলফিল হৈছে আৰু এটা ফুলফিল হোৱা নাই তেন্তে পেসিভ নহয় পেসিভ হ'বলৈ হলে দুটাই কৰিব লাগিব দুটাই কন্ডিশন থাকিবই লাগিব আমি চাইছো 1 নম্বৰ সেন্টেন্সত আপোনাৰ এটা 1 নম্বৰ কন্ডিশন ফুলফিল হৈছে এটা সেকেন্ড কন্ডিশন ভার্ব 3 ভার্ব রিপেয়ার্ড yes ভার্ব 2 আৰু 3 আছে রিপেয়ার ভার্ব 3 সেকেন্ড নম্বর ভার্ব ফুলফিল হোৱা নাই থার্ড নম্বর ভার্ব 3 রাইটেন আছে ফোর্থ নম্বর ভার্ব 3 এতিয়া আপুনি কক কোনটো এক্টিভ হয় আপোনাৰ ধৰিবলৈ কোনটো পেসিভ নহয় তাৰ মানে এক্টিভ আমাৰ 1 নম্বৰ কন্ডিশন পেসিভ 1 নম্বৰ एग्जांपल পেসিভ কাৰণ ইয়াতে বি ভার্ব আছে 1 নম্বৰ কন্ডিশন ফুলফিল হৈছে ভার্ব 3 আছে 2 নম্বৰ কন্ডিশন ফুলফিল আছে আছে না নাই নিশ্চয় আছে 3 নম্বৰ আৰু 3 নম্বৰ মাস্ট বি 1 নম্বৰ কন্ডিশন ফুলফিল আছে আৰু রাইট এন্ড 2 নম্বৰ কন্ডিশন ফুলফিল আছে তেন্তে এই2 পেসিভ 4 নম্বৰ ইজ 1 নম্বৰ কন্ডিশন ফুলফিল আছে আৰু সেলিব্রেটেড 2 নম্বৰ কন্ডিশন ফুলফিল আছে তেন্তে ইয়াতে 1 3 4 ইয়াত 1 3 4 এই তিনিটা বাক্য পেসিভ ভয়েস আপোনাক কৈছিল কোনটো পেসিভ নহয় তাৰ কোনটো এক্টিভ তে কোনটো এক্টিভ হল আপোনাৰ 2 নম্বৰ এক্টিভ হল কিছুমান ছাত্ৰই ভাবিব এই বাই আছে মই আগতে কলো না আমাৰ সৰুতালে সাৰে কৈছিল যে পেসিভ ভয়েস এক্টিভ ভয়েসৰ সাবজেক্টটো পেসিভ ভয়েসত বাই হয় অবজেক্ট হয় তাহলে বাই হয় এই বাই দেখি পেলাই বহুত স্টুডেন্টে এইটো টিক দি আহিব বা পেসিভ বুলি ভাবিব নহয় জানো কিন্তু এতিয়া এক্টিভ না পেসিভ ধৰিব পাৰিছে আৰু ধৰিব পাৰিব দুটা কন্ডিশন মনত ৰাখিব পেসিভ ভয়েসৰ দুটা কন্ডিশন ফুলফিল হ'ব লাগে তাৰে এটা হল এইটো বি ভার্ব যদি আছে বাক্য নাইবা shall be will be can be must be should be যদি আছে নাইবা have been has been had been যদি আছে নাইবা by whom যদি আছে এটা কন্ডিশন আর একটা কন্ডিশন ভার্ব 3 থাকিব লাগিব এই দুটা কন্ডিশন ফুলফিল হলে বাক্যটো পেসিভ আর দুটা এটা হৈছে বা আরেটা এটা হোৱা নাই এটা হলো এক্টিভ এটা নহলো তো এক্টিভ হ'ব নাই জানো তেন্তে আমি ধৰিব পাৰিছো না এটা নেক্সট কোশ্চেন আহো which of the following sentence is not an active voice is not an active voice ইয়াৰ কোনটো active voice নহয় মানে কোনটো passive voice আমি কন্ডিশন চাম আমার এক নম্বর সেন্টেন্স কি আছে my purse has been passive voice এর কন্ডিশন এটা ফুলফিল হৈছে passive voice কন্ডিশন ফুলফিল হৈছে ইয়াতে can নহল can be থাকিব লাগিব বুজিছো না passive হবলৈ হলে can be থাকিব লাগিব তেন্তে এটা passive নহল এটা active or fulfill হৈছে
তাৰ বাক্যটোত ইয়াতে এটা কন্ডিশন নাই, হ্যাভ বিন নাই, ইজ এম আর নাই, তাৰ পিছতটা উইল বি আছে, এক নম্বৰ কন্ডিশন ফুলফিল হৈ আছে পেসিভৰ কাৰণে। ওকে, আমাৰ ক'ব লাগে কোনটো এক্টিভ নহয় মানে পেসিভ, তেন্তে আমাৰ এই দুটা এক্টিভ ধৰিব পাৰিছো, এইটো এক্টিভ বাক্য, এইটো এক্টিভ বাক্য। এতিয়া আমাৰ কন্টেস্ট হৈছে 1 নম্বৰ টু 4 নম্বৰ, এই দুটাৰ এটা কি হ'ব, আপোনাৰ পেসিভ হ'বই লাগিব। দুটা বাক্যই 1 নম্বৰ কন্ডিশন ফুলফিল কৰিছে। এতিয়া যোনটো বাক্যই 2 নম্বৰ কন্ডিশন ফুলফিল কৰিব সেইটো বাক্য পেসিভ ভয়েস। 1 নম্বৰ লস্ট, আমি জানো লস্ট, লসৰ ভার্ব 2 আৰু 3 লস্ট, তেন্তে ভার্ব 3 1 নম্বৰ ফুলফিল কৰিছে। 4 নম্বৰ রাইটিং, প্রেজেন্ট পার্টিসিপল আহিছে, পাস্ট পার্টিসিপল আহা নাই, ভার্বৰ লগত ভার্ব অনত আইএনজি হৈছে, এটা ভার্ব 3 নহল, ভার্ব 3 নহল। 2 নম্বৰ কন্ডিশন 4 নম্বৰ কোশ্চেনে ফুলফিল কৰিব পৰা নাই, তেন্তে এই বাক্যটো এক্টিভ। আমি এক্টিভ পালো, এক্টিভ পালো, এক্টিভ পালো। তে কোনটো এক্টিভ নহয়, নাম্বার 1। ক্লিয়ার হৈছে আপোনালোকৰ কনসেপ্ট? মানে চিনাৰ কাৰণে মই এটাই ভিডিও দি আছো ভয়েস চেঞ্জৰ আপোনালোকৰ, কাৰণ আপোনালোকৰ ভয়েস চেঞ্জ কৰিব নালাগে, একটু পেসিভ কৰিব নালাগে, নাইবা পেসিভ এক্টিভ কৰিব নালাগে, আপোনাক লাগে কেৱল চিনিব লাগিব। চিনাৰ পিছতহে আপুনি আমাৰ ভয়েস চেঞ্জ কাৰেক্ট। চিনিবই লাগিব। এই চিনাৰ কথা মনত কৰি মই এটা ষ্টৰী মনত কৰি, বহুত দিন আগত মেট্ৰিক পৰীক্ষাত এৰাবিকৰ পৰীক্ষা আছিলে, সেই পৰীক্ষাৰ মাজত আপোনাৰ এজন ছোৱালীয়ে এক্সাম পৰীক্ষা দি আছে, এজন দাড়িয়ালা ছাৰৰ ডিউটি কৰিছে। তেতিয়া ছোৱালীজন কৈ আছে আজি কাম হৈছে, আজি এৰাবিকৰ পৰীক্ষা, আজি হুজুৰ কৰিছে। তেতিয়া যেতিয়া ওচৰত আহিছিল ছাৰজনে যে হুজুৰ এইটো কোশ্চেন অলপ বুজাই দিয়ক। আৰু আপোনালোকে জানে নিশ্চয় এৰাবিকৰ কোশ্চেন বুজাই দিলে কোনটো ষ্টৰীৰ পৰা আহিছে বনাই লিখা যায়, সেইকাৰণে এনসাৰ সোধা নাই ছোৱালীজনী কৈছে হুজুৰ এইটো কোশ্চেন অলপ বুজাই দিয়ক। তেতিয়া সেই ছাৰজন কৈছে যে এই দাড়ি সেই দাড়ি নহয়, এই দাড়ি সেই দাড়ি নহয়। তাৰ মানে ছাৰজন হল হিন্দু মানুহ, কিবা মোহন দাস কিবা দাস আছিল। কিয় এক্সাম্পল আনিছো, কাৰণ ছোৱালীজনী চিনাত অসুবিধা হৈছে, চিনি পোৱা নাই, প্ৰথমে চিনিব লাগিব, তাৰ পিছতহে। নহয় জানো, ই দাড়ি দেখিবলৈ ভাবছে যে মুছলিম ছাৰ এৰাবিক জানে নিশ্চয়, সেইকাৰণে চিনা অসুবিধা হৈছে। আপোনাৰ চিনিব লাগিব, ভয়েস চেঞ্জ কৰিব নালাগে, আপোনাৰ এক্টিভৰ পেসিভ কৰিব নালাগে, পেসিভৰ এক্টিভ কৰিব নালাগে, আপুনি চিনিব লাগিব। চিনাৰ মাত্ৰ দুটাই পদ্ধতি, যদি এই দুটা কন্ডিশন ফুলফিল আছে তেন্তে বাক্যটো পেসিভ হয়, আৰু দুটাৰ এটাও নাই তেন্তে এক্টিভ, এটাও থাকিলেও এক্টিভ। পেসিভ হবলৈ হলে দুটাই কন্ডিশন ফুলফিল থাকিব লাগিব। ক্লিয়াৰ হৈছে? যেনেকৈ মুছলিম বিলাকে কয়, কিছুমানে ভাবে যে কেৱল ৰোজা থাকিম তাৰাবি নপঢ়ো, কষ্ট হয়, ৰাতি জাগব লাগে, ভৰি বিষাই যায়, বহুত কৰিব লাগে, ৰোজা পূৰ্ণাংগ ৰোজা হব নহব। সেম তেনেকুৱা দুটাই কন্ডিশন, ৰোজাও ৰাখিব লাগিব, তাৰাবি কৰিব লাগিব, নহয় জানো, নামাজো কৰিব লাগিব। পেসিভ হবলৈ হলে আপোনাৰ এই দুটা কন্ডিশন ফুলফিল থাকিব লাগিব। দুটাৰ এটা, কেৱল ৰোজা থাকি তাৰাবি নপঢ়িল, নাইবা তাৰাবি কৰি ৰোজা নকৰিল, পূৰ্ণাংগ নহল। আমাৰ পেসিভ হবলৈ হলে দুটা কন্ডিশন লাগিব। আমাৰ আজি যি ভিডিও প্ৰস্তুত কৰিছো ভয়েস চেঞ্জৰ ওপৰত, আপোনালোকৰ ভাল লাগিলে নিশ্চয় লাইক কৰিব, আৰু যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব। আমি সদায় আপোনালোকৰ লগত আছো। আপোনালোকৰ সাবস্ক্ৰাইব কৰিলে, ভিডিও দেখিলে আপোনালোকৰ মোবাইলৰ টেকনিক্যাল কোনো প্ৰব্লেম নহয়, আপোনালোকৰ পইচা বেছি খৰচ নহয়, আপোনালোকৰ কাৰণে কিমান আমি কষ্ট কৰি আছো, নহয় জানো। আৰু ভয়েস চেঞ্জৰ কাৰণে এইখিনি টেকনিকৰ কাৰণে আমাৰ প্ৰাইভেট টিউচন লওক। ভয়েস চেঞ্জৰ কাৰণে মিনিমাম 1 মাহ লাগি যাব, আৰু প্ৰাইভেট টিউচন 1 মাহ হবলৈ হলে মিনিমাম 5000 লাগিব, নহয় জানো। আপোনালোকে খালি আমাক মৰম কৰিব লাগিব। মৰম কি? লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব। ওকে, ভাল লাগিলে লাইক কৰিব। আজি